নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল টিউটাৰসকলৰ কাৰণে এটি বহুত বেছি ভাল খবৰ আহিছে আৰু টিউটাৰসকলৰ চাকৰি ৰেগুলাৰ কৰা হ'ব আজি ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জনাবৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব যাতে প্ৰত্যেকজন টিউটাৰ এই কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় আৰু যিখিনি ফৰ্মেলিটিছ কৰিব লাগে সেইখিনি যাতে তেওঁলোকে কৰিব পাৰে লগতে আপোনালোকে আমাক যদি ফেচবুকত ফ'ল' কৰিব বিচাৰে বা আমাৰ যদি এই হোৱাটছআপ চেনেলত জইন হ'ব বিচাৰে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাত আপোনালোকে জইন হৈ ল'ব এতিয়া এইখন হৈছে গভ অফ আছাম অফিচ অফ দি ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি ষোল্ল এপ্ৰিল দুহেজাৰ চৌব্বিছ তাৰিখে অহা এই চিঠিখন সুৰঞ্জনা সেনাপতি এই মহাশয়াই পঠাইছে চিঠিখন প্ৰত্যেকখন জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ ইনস্পেক্টৰ অফ স্কুল কাৰ্বি আংলং আৰু ইনস্পেক্টৰ অফ স্কুল ডিমা হাছৰলৈকে পঠোৱা হৈছে এটা চাওক কথাটো এই ছাবজেক্টটো কোৱা হৈছে ৰিগাৰ্ডিং ছাবমিশ্যন অফ প্ৰপ'জেল অফ আপগ্ৰেডেশ্যন অফ নিউলি প্ৰভিঞ্চিয়েলাইজ টিউটৰছ টু টিচাৰ ইতিমধ্যে আমি জানো দুহেজাৰ সোতৰ চনৰ পৰা বহুসংখ্যক এই বিদ্যালয় প্ৰভিন্সিয়েলাইজ কৰা হৈছে অৰ্থাৎ বিদ্যালয়বিলাক নহয় বিদ্যালয়বিলাকৰ শিক্ষকসকলক প্ৰভিন্সিয়েলাইজ কৰা হৈছে আৰু তেওঁলোকক টিউ টিউটৰ হিচাপে নামাকৰণ কৰা হৈছিল আৰু এই টিউটাৰসকলৰ চাকৰি আপগ্ৰেডেশ্যন সম্পৰ্কে এই বিশেষ চিঠিখন আহিছে এনেকুৱা হৈছে উইথ ৰেফাৰেঞ্চ টু দ্যা ছাবজেক্ট চাইটেড এব'ভ আই এম টু এনক্ল'জ হেয়াৰ উইথ দি কপি অফ প্ৰেছক্ৰাইব ফৰ্মেট ৰিগাৰ্ডিং আপগ্ৰেডেশ্যন অফ টিউটাৰ্ছ টু টিচাৰ ৱেৰ ছাৰ্ভিচেছ ৱেৰ প্ৰভিঞ্চিয়েলাইজ এজ পাৰ এক্ট টু থাউজেণ্ড ছেভেণ্টিন অৰ্থাৎ দুহেজাৰ সোতৰ চনৰ যিখন আইন আছিল সেই আইনখনৰ মতে যিসকল শিক্ষকৰ চাকৰি ৰেগুলাৰ হৈছিল অৰ্থাৎ প্ৰভিন্সিয়েলাইজ হৈছিলে সেই টিউটাৰসকলৰ চাকৰি ৰেগুলাৰ সম্পৰ্কে এই বিশেষ নিৰ্দেশনাখন দিয়া হৈছে এতিয়া কি হৈছে ডেয়াৰ ফ'ৰ ইউ আৰ ৰিকুৱেষ্টেড টু ভেৰিফাই দি অল ৰিলিভেণ্ট ছাপৰ্টিং ডকুমেণ্টছ অফ প্ৰপ'ষ্ট টিউটৰ্ছ এণ্ড ফাৰ্নিছ ইউৰ ৰিপৰ্ট ইন প্ৰেছক্ৰাইব ফৰ্মেট টু দি অফিচ অ এট এন আৰ্লি ডেট মেটাৰ মে' বি ট্ৰিটেড এট আৰ্জেণ্ট অৰ্থাৎ এইটো এটা অত্যন্ত ভাল খবৰ বুলি ক'ব লাগিব টিউটাৰসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিবলৈ দিয়া হৈছে ভেৰিফিকেশ্যন বুলি কোৱাৰ লগে লগে যিখিনি ৰিলিভেঞ্চ তেওঁলোকক এই মানে যিখিনি তেওঁলোকৰ শিক্ষক হ'বৰ কাৰণে যিখিনি লাগে অৰ্থাৎ টিটৰ পৰা আদি কৰি বা আন যিখিনি এন চি টি নৰ্মছ মতে যিখিনি নৰ্মছ লাগে সেইখিনি নিশ্চয় ভেৰিফাই কৰা হ'ব পৰৱৰ্তী পৰ্যায়ত আমি আপোনালোকক ফৰ্মেটখন দেখুৱাবৰ কাৰণে চেষ্টা কৰিম গতিকে যিসকল টিউটাৰ আছে টিউটাৰসকলৰ যিহেতু ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা হ'ব আপোনালোকে এবাৰ অফিচৰ লগত যোগাযোগ কৰিলে এই কথাখিনি আৰু ভালকৈ গম পাব গতিকে এই যিসকল টিউটাৰ আছে আমি আশা কৰিম সকলোৱে চাকৰি ৰেগুলাৰ হওক আৰু তেওঁলোকৰ যিখিনি নৰ্মছ আছে নৰ্মছখিনি তেওঁলোকে নিৰ্দিষ্ট এই যিসকল ব্যক্তিয়ে ভেৰিফাই কৰিব তেওঁলোকৰ আগত ছাবমিট কৰক আৰু টিউটাৰৰ পৰা তেওঁলোকে শিক্ষকলৈকে এই আপগ্ৰেড হ'বৰ কাৰণে নিশ্চয় সক্ষম হ'ব গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলোৱে কথাটো গম পায় আৰু ইয়াৰ লগত প্ৰয়োজনীয় যিখিনি কাম কামখিনি কৰিবৰ কাৰণে সক্ষম হয় ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব